অসমীয়া জাতিৰ এক অন্যতম অংগ চাহ জনজাতি। চাহ জনজাতীয় লোকসকলৰ মাজত বৰ্তমানেও প্ৰয়োজন আছে সজাগতাৰ। অন্ধবিশ্বাস, মাদক দ্ৰব্য আদিয়ে আজিও এক প্ৰকাৰ গ্ৰাস কৰি ৰাখিছে চাহ জনজাতীয় লোকসকলৰ অঞ্চলসমূহ। চাহ বাগিচাৰ অঞ্চলসমূহত অন্ধবিশ্বাসৰ বাবেই বিভিন্ন সময়ত দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে। সেয়ে তেজপুৰ বিশ্ববিদ্যালয়ৰ কেইগৰাকীমান গৱেষকৰ উদ্যোগত এবিটাৰ সহযোগত বাগিচাসমূহত অসমীয়া কলা সংস্কৃতিৰ জৰিয়তে সজাগতা কাৰ্যসূচী হাতত লৈ আহিছে। যোৱা 14 ফেব্ৰুৱাৰীৰ পৰা লেটেকুজানৰ প্ৰেৰণা গাৰ্লছ ক্লাবৰ উদ্যোগত সজাগতা কৰ্মশালা অনুষ্ঠিত কৰি আহিছে। আজি কৰ্মশালাৰ অন্তিম দিনটোত ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক লৈ এখনি সভা অনুষ্ঠিত কৰি ঝুমুৰ নৃত্যৰ জৰিয়তে শিশু শ্ৰমিক, মাদক দ্ৰব্য, বাল্য বিবাহ আদি সম্পৰ্কে সজাগতা সৃষ্টিৰ প্ৰয়াস কৰে। দিছিলোঁ এটা আমাৰ এবিটা ইউনিচেফৰ ফালৰ পৰা লেটেকু চাহ বাগিচাত। আমি কেৰেজ ঘৰতে আজি 5 দিন ধৰি ৱৰ্কশ্বপটো চলি আছিলে। তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা এটা টীম আহিছিলে, সেই টীমটোৱে আমাৰ এবিটা ইউনিচেফক হেৰি লগ কৰি পেলাই সেই টীমটোত মানে সিহঁতে এটা কালচাৰেল প্ৰগ্ৰেমৰ হয়, এনেকেই আমি ঝুমুৰৰ যোগেৰে টুচু হওক বা কৰম পূজাৰ গানৰ জৰিয়তে সিহঁতে অকণমান মিলাইছে। মিলাই পেলাই মদ ভাং আৰু চাইল্ড মেৰেজ, চাইল্ড লেবাৰ সেইবিলাকৰ ওপৰত আমি এটা এৱাৰনেছ দিব বিচাৰিছোঁ। এইটো এৱাৰনেছ আমাৰ আজি 18 চনৰ পৰা চলি আছে, ইউনিচেফ ইয়াত চলি আছে প্ৰজেক্টটো। সেই প্ৰজেক্টৰ দ্বাৰা আমি ইয়াত লাইনতে হওক বা আমাৰ এটা টীম আছে, গাৰ্লছ ক্লাব এটা আছে, সেই গাৰ্লছ ক্লাবটো প্ৰেৰণা গাৰ্লছ ক্লাব। সেই প্ৰেৰণা গাৰ্লছ ক্লাবৰ যোগেদি আমি ছোৱালীসকলক হেৰি কৰোঁ। আজি 5 দিন হ'ল এতেকু চাহ বাগিছে। নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপৰ্ট অসম টুডে'।